তো যোৱা কেইদিনমান আগত ছ'চিয়েল মিডিয়াত এটা ঠাই এনেকুৱাকৈ ভাইৰেল হৈছে যিটো ঠাইৰ নাম হ'ল গ্ৰাছলেণ্ড। আৰু সেই দিশে মই আৰু মোৰ এজন ফ্ৰেণ্ডে সেই ঠাইটোলৈ যোৱাৰ মানে প্লেনিং কৰিলোঁ। বাট যেতিয়া আমি গম পালোঁ আমাৰ ঘৰৰ পৰা সেই ঠাইটো 60-70 কিলোমিটাৰ, তেতিয়া আমি সেই ঠাইটো কেঞ্চেল কৰিবলগীয়া হ'ল কাৰণ আমাৰ হাতত নাছিল লাইচেঞ্চ। কিন্তু তাৰপিছতো আমি হাৰ নামানি ওলাই গৈছিলোঁ নৰ্থ গুৱাহাটীৰ এটা হাইডেন ৱাটাৰফল এক্সপ্ল'ৰ কৰিবৰ বাবে। কিন্তু আপোনালোকে এই ভিডিঅ'টোৰ পৰা ইমান একো এটা আশা নকৰিব কাৰণ আমাৰ লগত এই ভিডিঅ'টোত বহুত কিবা কিবি হৈ গ'ল। চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিলে নিশ্চয় গম পাব। তো এনেকৈ আমি ওলাই গৈছিলোঁ নৰ্থ গুৱাহাটীৰ দীৰ্ঘেশ্বৰী মন্দিৰ আৰু হাইডেন ৱাটাৰফললৈ। হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো গাইজ, আজি আমি আহিছিলোঁ মান্দাকাটাৰ দীৰ্ঘেশ্বৰী মন্দিৰ হ'লে মানে ফটা চটা মানে দেখি আছে। তো তাৰ পৰা আহিলোঁ, সেৱা চেৱা কৰিলোঁ। তো আজ হামলোক আয়ে থে ইধাৰ পে মান্দাকাটা কে তৰফ, আৰু ইধাৰ পে বহুত সাৰে শ্বুটিং ভি হতা হ'য়। তো আমি ইধাৰ পে ইতনা ৰুকেংগে নহীঁ, ৰুকেংগে নহীঁ। তো আমি যায়গে এক ৱাটাৰফল কে তৰফ, আৰু উধাৰ পে যায়গে মতলব পুৰা চুইমিং ভি কৰেংগে। তো ইয়াতে অলপ ফটো চটো উঠি আমি প্ৰায় 1 ঘণ্টামান সেই ৱাটাৰফলটো বিচাৰিলোঁ। বাট আমি তাত মানুহকো সুধিলোঁ, কিন্তু কোনেও ঠাইটো চিনিয়ে নাপালে। তো সেইটো কাৰণে লাষ্টত আমি কি কৰিলোঁ, তো গাইজ এতিয়া আমি যাই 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 কিনে এই কেইদিনমান যে আগত আছিলোঁ সেই ৱাটাৰফলটোতে আহিলোঁ গা ধুবৰ কাৰণে, কাৰণ তামাম গৰম। আৰু যদি ইমান কষ্ট কৰি আছোঁ আমি সেই ৱাটাৰফলটো ক'তো বিচাৰি নাপালোঁ, আৰু ৰাস্তাই ভুল হ'ল নে কি হ'ল বা। Midnight wasted, friends all around faded. Oh guys, hey, two other folks are all got to do বেছি নট খুলো আপোনালোক। দিনটো এনেই গেল যেটো আমি বিচাৰি আছিলোঁ সেইটো নাপালোঁ ইয়াতে, মানে ৱাটাৰফলটো। তো দুবাৰ দুবাৰকৈ আৰু সেইটো মানে ৱাটাৰফল যাতে পালোঁ, যদি আপোনালোকে চাব বিচাৰে আপোনালোকে চাব পাৰে। তো সেয়ে আৰু, বেড ডে ইন মাই লাইফ, আজ দিন এটা মানে বেয়া দিনেই আৰু আজি। একোই নহ'ল, ৰাখি যি নহওক মন্দিৰটোত গ'লোঁ, তাতে সেৱা চেৱা কৰিলোঁ, ৱাটাৰফলটোত গা ধুলোঁ। কিন্তু যিটো ৱাটাৰফল সন্ধান নাছিলোঁ নাপালোঁ ইয়াৰ। আৰু এনেকৈ ঘূৰি ঘূৰি শেষত আমি ঘৰলৈ উভতি আহিলোঁ। আৰু যেতিয়া মই ৰাতি হোৱাটছআপ ষ্টেটাছটো চালোঁ, তেতিয়া মই এটা ধুনীয়া ঠাই ষ্টেটাছত দেখা পালোঁ। আৰু পিছত গম পালোঁ যে সেই ঠাইটো আমাৰ ঘৰৰ ওচৰতে। তেতিয়া লগে লগে নেক্সট ডে' মৰ্ণিং যাবৰ বাবে প্লেনিং কৰি দিলোঁ। গাইজ, আমাৰ ডেষ্টিনেশ্যন পাই গ'লোঁ এইটো আপোনালোকে দেখিছে, যিটো গুৱাহাটী আছে, চাৰো চাইড মানে গছেদি আৱৰি আছে আৰু মাজেদি আমি সোমাই যাব লাগিব। তো বলক, আৰু এইটো মই ক'লোৱে ৰিটেন কৃষ্ণৰ মানে বৃন্দাবন বুলি কয় ন, বৃন্দাবন লাইট ভাৰ্চন এইটো। তাহলে চাওক পুৰ চাপৰ চাপৰকৈ গছবিলাক আছে, একদম ধুনীয়া। আৰু এতিয়া ফটো চটো উঠিব আহিব পাৰে নেকি, তো চিম্পুলে হয়। তো তাতে আহি কিনে আপোনালোকে সেৱা চেৱা কৰি যাব পাৰে ধুনীয়া, চাপৰ চাপৰ কৰি কিন্তু গছ চাওকচোন আপোনালোকে ইয়াতে। আৰু ইয়াতে সৰুকৈ এটা মন্দিৰো এটা বান্ধি থোৱা আছে। তো অলপ এইখিনিৰ বিষয়ে মই নেক্সট ক্লিপত কৈ আছোঁ, ইয়াৰ হিষ্টৰিকেল কিছুমান কথা আৰু। তো গাইজ, এইটো মানে কি, মানুহে যেতিয়া ইয়াতে পথাৰত কাম কৰিছিল তাতে মানে অলপ চলপ জিন্তিন আৰু দেখা গৈছিল, অলপ ভগৱানৰ এটা সেই পাইছিল আৰু। তহঁতে কি হ'ল, ইয়াতে অলপ মন্দিৰ এটা মানে সৰুকৈ স্থাপন কৰি দিছিল। আৰু গছডাল মানে দেখি পাতে মোৰ ভাল লাগিছে, কাৰণ এই চিনেমা টিনেমাটো এনেকুৱা দেখি আৰু, বাহিৰত যদি বৃন্দাবন যে আছে হেৰিত, বৃন্দাবন ক'ত আছে, ক'ত আছে মই পাহৰিলোঁ। কমেণ্ট কৰিবা দেই, কমেণ্ট কৰিব জনা জনা জানে বৃন্দাবন আছে, বৃন্দাবন ক'ত আছিলোঁ পাহৰিলোঁ। যি নহওক, এই তাতেও সেনেকুৱা ধৰণৰ গছবিলাক আছে, মানে কি
তলতে লাগি চাচন আপোনালোকে থেনাবিলাক মাটি তলেদেও গৈছে এনেকুৱাতো মই ক'তো দেখা নাই তো আজি ফাইনেলি দেখিলোঁ আৰু চিনেমা ভাগৰ কাৰণে আজি আহিব পাৰিলোঁ তো বহুত বহুত বেছি ধন্যবাদ তো আপোনালোকক একবাৰ চাই লওক চিনেমেটিক শ্বটত গাইজ ইয়াতে যিডাল গাছ আছিল তাতে বঢ়িয়া বঢ়িয়াকৈ ফটো উঠিলোঁ আৰু ইয়াতে আপোনালোকে আহিব পাৰে মই এড্ৰেছটো দি দিম ডেছক্ৰিপশ্যনত এটি নাই এটাকে ডেছক্ৰিপশ্যনত আৰু সেয়ে আৰু চিম্পল হ'ল বা খাতা হ'ল আৰু এইটো যিটো আপোনালোকে দেখিছে আহি কিনে আমি দেখিলোঁ তাৰমানে শিৱৰ এটা মূৰ্তি থোৱা আছে আৰু মই জানাত এটা কিজানি শিৱ পূজাও হয় মানে শিৱ পূজাৰ পূজাও হ'ব পাৰে তো বাকী সেয়ে আৰু এটা শিলিখে নে কি এইগিলা তলত দেখি থাকচোন শিলিখে আকৌ তো সেইখিনিয়ে আজি চিম্পল এটা ভিডিঅ' বনালোঁ আৰু মই ইয়াতে কেইখনমান অলপ ফটো দি দিছোঁ আপোনালোকে চাই কিনে আহিব পাৰে একদম ধুনীয়া ফটোৰ কাৰণেতো বেষ্ট আৰু আহি কিনে সেৱা চেৱা কৰি যাব থকি থকি কোনোবাই যাতে মানুহ আহে দিয়ে তাৰপৰা থোৱাও আছে বস্তুখিনি তো সেয়াই আৰু তো গাইছ ইয়াতে বঢ়িয়াকৈ গছত বহি লৈছোঁ এফালে মাই পৰিলোঁ হৈ তো বাকী যি নহওক আৰু মই যে এটা গিভাৱে ৰাখিছিলোঁ দুসপ্তাহমান হ'ল তো সেই গিভাৱেটো ৰিজাল্ট মই আজি তিনিদিনমান আগত দিলোঁৱে ইনষ্টাগ্ৰামত তো আপোনালোকে যোনে যোনে গিভাৰ পাৰ্টিচিপেট কৰিছিল কোন উইনাৰ হ'ল বা ফুল ফুল নহয় পাত আপোনালোকে চাই ল'ব পাৰিব কোন উইনাৰ হ'ল আপুনি চাই যদি যোনে চাই আছে আপুনিও উইনাৰ হ'ব পাৰে তো চাই লওক নে কি কোন উইনাৰ হ'ল মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম ইনষ্টাগ্ৰামৰ তাত গৈ আপোনালোকে চাব পাৰিব কোন উইনাৰ হ'ল তো চাই লওক আৰু মোৰে আহে আৰু লাইফ কিমান ঘৰৰ ভিতৰত থাকিব কিমান মোবাইল টিভি থাকিব এনেকৈ অলপ দূৰত যাব নালাগে ওচৰত আহি কিনেও এনেকৈ অলপ টাইম বাহিৰত থাকিব লাগে অলপ নেচাৰেলত থাকিব লাগে মোৰতো সেই মোৰ ব্লগত সেয়ে আৰু নেচাৰে মেইন আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰি দিয়ক চেনেলটো কাৰণ 15 আগষ্টৰ এটা বঢ়িয়াকৈ প্লেনিং কৰা আছে যদি সকলো ঠিক ঠাক থাকে নিশ্চয় যাম প্লেচটোত এতিয়াতো নকওঁ ক'ত কি হ'ব পাৰে কেনেকুৱা কি হ'ব পাৰে 15 আগষ্ট একদম খাতৰা কলা আছে আহিব পাৰে তো আপোনালোকে ৰ'ব তো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিয়ক 15 আগষ্টত এটা স্পেচিয়েল একদম ভিডিঅ' আহি আছে তো গাইছ এতিয়া ইয়াৰ পৰাই যাওঁ মানে এটা বস্তু চাজেষ্ট কৰিব পাৰে আপোনাৰ যদি ফটো শ্বুটৰ কাৰণে বা ভিডিঅ' শ্বুটৰ কাৰণে কিবা কৰিব আছে তো তেনেহ'লে আপোনালোকে আহিব পাৰে যদি কোনোবা ফটো শ্বুটিঙৰ মানে কাম কৰে ফটোগ্ৰাফাৰ তেনেহ'লে এইটো ঠাই বেষ্ট হ'ব এইটো আঠগাঁৱৰ ফালে ঠাইটো মই ডেছক্ৰিপশ্যনত গোটেইখিনি এড্ৰেছ ধুনীয়াকৈ লিখি দিম আপোনালোকে আহে যদি ফটো শ্বুটৰ বাবে আহিব পাৰে মই এইটো চাজেষ্ট কৰোঁ যদি ফটো শ্বুটৰ কাৰণে আহিব বিচাৰে কোনোবাই আহিব পাৰে